মানে চাওক, এইটো এটা বৰ ডাঙৰ ট্ৰেজেডি হৈছে আচলতে। আৰু আমি উচ্ছেদটো চলিবই লাগিব। চাওক, বেদখল যিসকলে কৰিছে তেওঁলোককতো উচ্ছেদ কৰিবই লাগিব যোনেই নহওক কিয়। কিন্তু আমি এটা বস্তু দেখিছোঁ, এই যিটো ডিফাৰেঞ্চ যিটো দেখিছোঁ, আপুনি গৰু খুঁটিত দেখিলে যিটো ডিফাৰেঞ্চ যে পুলিচক মাৰিবলৈ আহিছে, আৰু তাত যিসকল ৰাভা হাছং বা যিসকল আমাৰ জনজাতীয় লোক আছে, ভূমিপুত্ৰ যিসকল আছে, তেওঁলোকৰ শব্দ বাক্যবোৰ শুনিছে যে কিমান ভদ্ৰ, কিমান সমীচীন, কিমান শান্ত খ্ৰীষ্ট এই মানুহখিনি। এইটো ডিফাৰেঞ্চ যে সনাতন সত্তাটো সহনশীল, সনাতন সত্তাত নম্ৰ ভদ্ৰতা আছে। সেইকাৰণে আমি আহ্বান কৰিছোঁ, আমি কৈছোঁ সেইটো কথা, তেওঁলোকক কেৱল ভূমি দিলেই নহ'ব, তেওঁলোকক সংস্থাপন দিলেও নহ'ব, তেওঁলোকক কি কৰিব লাগিব, নিৰাপত্তাও প্ৰদান কৰিব পাৰিব লাগিব। এইটো চৰকাৰৰ নৈতিক দায়িত্ব। বাকী বাংলাদেশীটো খেদিব লাগিব, তাতো বেলেগ কথা নাই। তেওঁলোকক এবিঘা কি এক কথা ক'লে এক লোচা মাটিও দিব নোৱাৰিব, ভৰিটো থবলৈও মাটি দিব দিলে আমি কিন্তু মনে মনে নাথাকো। কিন্তু এওঁলোকক কেৱল ভূমি দি সংস্থাপন দিলেই নহ'ব, খিলঞ্জীয়াসকলক, ভূমিপুত্ৰসকলক তেওঁলোকক নিৰাপত্তা প্ৰদানো কৰিব লাগিব। এইকাৰণে কৈছোঁ, অসমত ভাষাৰ নামৰ আন্দোলন হৈছিল নহয়, ভাষাটো গ'ল। এইকাৰণে কৈছোঁ, সেইকাৰণে কোনোবাই অসম দেশ মিয়া, তাৰপিছতে অসমীয়া বুলি কৈ অসমীয়া ভাষাত ডেফিনেশ্যন দিব পৰা হৈ গ'ল। আৰু আমি এই খ্ৰীষ্টিয়ান মিছনাৰী স্কুলকেইখনৰ পিছে পিছে দৌৰি ফুৰিলোঁ এডমিশ্যন দিবলৈ। আমাৰ মানুহৰ এনেকুৱা হ'ল, ছেণ্ট জোচেফ, ছেণ্ট কিবা মেৰিজত নপঢ়ালে যেন, ডন বস্কোত নপঢ়ালে যেন আমাৰ বুকুখন নুফুলে। এয়া হ'ল অসমীয়া ভাষাৰ কথা কৈ আমি ভাষাটো শেষ কৰি পেলোৱা তাৰ উদাহৰণ। নহ'লে আজি অসমত ভাষাৰ নামত প্ৰত্যেকটো ভাষাৰ সাহিত্য সভা হ'বলগীয়া নহ'লহেঁতেন। তাৰপিছত আমি কি কৰিলোঁ, বিদেশী খেদিম বুলি ক'লোঁ। বিদেশী খেদিম বুলি কৈ বিদেশী খেদিলোঁ নে, বিদেশী আহি বহিলেহি, নখন জিলা খেদিলোঁ। হয়, এইবাৰ জাতি ৰক্ষা কৰিব খুজিলোঁ, জাতি ৰক্ষাও কৰিব নোৱাৰিলোঁ। ভাষা ৰক্ষা কৰিব খুজিলোঁ, ভাষা ৰক্ষাও কৰিব নোৱাৰিলোঁ। এইবাৰ ধৰ্ম ৰক্ষা কৰিব খুজিছোঁ, আমি ধৰ্ম ৰক্ষা কৰিব লাগিব। ধৰ্ম ৰক্ষা যদি কৰিব নোৱাৰোঁ, তেতিয়াহ'লে আমাৰ শেষ হ'ব এইখন আমি ধৰ্ম ৰক্ষা। কিন্তু তেওঁলোকৰ চৰিত্ৰ, তেওঁলোকে যিমানে সমাজৰ আগত নিজকে উলংগ কৰে, মইতো ভালেই পাম, মইতো বিচাৰোঁ তেওঁলোক উলংগ হোৱাটো, মইতো একোৱে নকওঁ, তেওঁলোকে নিজে উলংগ হৈ যায় সমাজৰ আগত, মোৰ ক'বলগীয়া কি আছে, মইতো ভালেই পাম। মানে চাওক, এইটো এটা বৰ ডাঙৰ ট্ৰেজেডি হৈছে আচলতে। আৰু আমি উচ্ছেদটো চলিবই লাগিব। চাওক, বেদখল যিসকলে কৰিছে তেওঁলোককতো উচ্ছেদ কৰিবই লাগিব যোনেই নহওক কিয়। কিন্তু আমি এটা বস্তু দেখিছোঁ, এই যিটো ডিফাৰেঞ্চ যিটো দেখিছোঁ, আপুনি গৰু খুঁটিত দেখিলে যিটো ডিফাৰেঞ্চ যে পুলিচক মাৰিবলৈ আহিছে, আৰু তাত যিসকল ৰাভা হাছং বা যিসকল আমাৰ জনজাতীয় লোক আছে, ভূমিপুত্ৰ যিসকল আছে, তেওঁলোকৰ শব্দ বাক্যবোৰ শুনিছে যে কিমান ভদ্ৰ, কিমান সমীচীন, কিমান শান্ত খ্ৰীষ্ট এই মানুহখিনি। এইটো ডিফাৰেঞ্চ যে সনাতন সত্তাটো সহনশীল, সনাতন সত্তাত নম্ৰ ভদ্ৰতা আছে। সেইকাৰণে আমি আহ্বান কৰিছোঁ, আমি কৈছোঁ সেইটো কথা, তেওঁলোকক কেৱল ভূমি দিলেই নহ'ব, তেওঁলোকক সংস্থাপন দিলেও নহ'ব, তেওঁলোকক কি কৰিব লাগিব, নিৰাপত্তাও প্ৰদান কৰিব পাৰিব লাগিব। এইটো চৰকাৰৰ নৈতিক দায়িত্ব। বাকী বাংলাদেশীটো খেদিব লাগিব, তাতো বেলেগ কথা নাই। তেওঁলোকক এবিঘা কি এক কথা ক'লে এক লোচা মাটিও দিব নোৱাৰিব, ভৰিটো থবলৈও মাটি দিব দিলে আমি কিন্তু মনে মনে নাথাকো। কিন্তু এওঁলোকক কেৱল ভূমি দি সংস্থাপন দিলেই নহ'ব, খিলঞ্জীয়াসকলক, ভূমিপুত্ৰসকলক তেওঁলোকক নিৰাপত্তা প্ৰদানো কৰিব লাগিব। এইকাৰণে কৈছোঁ, অসমত ভাষাৰ নামৰ আন্দোলন হৈছিল নহয়, ভাষাটো গ'ল। এইকাৰণে কৈছোঁ, সেইকাৰণে কোনোবাই অসম দেশ মিয়া, তাৰপিছতে অসমীয়া বুলি কৈ অসমীয়া ভাষাত ডেফিনেশ্যন দিব পৰা হৈ গ'ল। আৰু আমি এই খ্ৰীষ্টিয়ান মিছনাৰী স্কুলকেইখনৰ পিছে পিছে দৌৰি ফুৰিলোঁ এডমিশ্যন দিবলৈ। আমাৰ মানুহৰ এনেকুৱা হ'ল, ছেণ্ট জোচেফ, ছেণ্ট কিবা মেৰিজত নপঢ়ালে যেন, ডন বস্কোত নপঢ়ালে যেন আমাৰ বুকুখন নুফুলে। এয়া হ'ল অসমীয়া ভাষাৰ কথা কৈ আমি ভাষাটো শেষ কৰি পেলোৱা তাৰ উদাহৰণ। নহ'লে আজি অসমত ভাষাৰ নামত প্ৰত্যেকটো ভাষাৰ সাহিত্য সভা হ'বলগীয়া নহ'লহেঁতেন। তাৰপিছত আমি কি কৰিলোঁ, বিদেশী খেদিম বুলি ক'লোঁ। বিদেশী খেদিম বুলি কৈ বিদেশী খেদিলোঁ নে, বিদেশী আহি বহিলেহি, নখন জিলা খেদিলোঁ। হয়, এইবাৰ জাতি ৰক্ষা কৰিব খুজিলোঁ, জাতি ৰক্ষাও কৰিব নোৱাৰিলোঁ। ভাষা ৰক্ষা কৰিব খুজিলোঁ, ভাষা ৰক্ষাও কৰিব নোৱাৰিলোঁ। এইবাৰ ধৰ্ম ৰক্ষা কৰিব খুজিছোঁ, আমি ধৰ্ম ৰক্ষা কৰিব লাগিব। ধৰ্ম ৰক্ষা যদি কৰিব নোৱাৰোঁ, তেতিয়াহ'লে আমাৰ শেষ হ'ব এইখন আমি ধৰ্ম ৰক্ষা। কিন্তু তেওঁলোকৰ চৰিত্ৰ, তেওঁলোকে যিমানে সমাজৰ আগত নিজকে উলংগ কৰে, মইতো ভালেই পাম, মইতো বিচাৰোঁ তেওঁলোক উলংগ হোৱাটো, মইতো একোৱে নকওঁ, তেওঁলোকে নিজে উলংগ হৈ যায় সমাজৰ আগত, মোৰ ক'বলগীয়া কি আছে, মইতো ভালেই পাম।